नमस्कार बन्धुসকল মোৰ আনটি ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো আজি মই বনাম একেবাৰে সিম্পল কে চিকেন কাৰি তাৰ কাৰণে মই গৰম তেলত নিমখ অকণমান দি মাংসখিনি ভালদৰে ভাজি লম ইয়াত মই হালধি অকণমান দি মাংসখিনি এনেদৰে ৰঙচুৱা হৈ যোৱালৈকে ভাজি লৈছো এতিয়া মই মাংস ভজা তেলতে নিমখ এচামচ দিছো এতিয়া দিছো পিয়াজ পিয়াজ মই ডাঙৰ সাইজৰ এটা কাটি লৈছো এতিয়া পিয়াজখিনি ৰঙচুৱা হৈ নোযোৱালৈকে ভাজি লম এয়া চাওক পিয়াজখিনি ৰঙচুৱা হৈ গ'ল এতিয়া দিছো অকণমান হালধি মাংসখিনি ভাজোঁতে হালধি দিছিলোঁ কাৰণে মই ইয়াতে অকণমান দিছোঁ আৰু এতিয়া দিছোঁ খুন্দি লোৱা আদা আৰু নহৰু পেষ্ট ডাঙৰ চাইজৰ আলু দুটা অকণমান সময় ভাজি লৈছোঁ এতিয়া দিছোঁ চিকেনখিনি মাংস আধা থৈ দিছোঁ আজি অকল দেউতা আৰু মইহে ভাত খাম তাৰ কাৰণে অলপহে বনাম আৰু ইয়াতে আৰু মই বিলাহী দুটামান দিছোঁ সৰু চাইজৰ ভিডিঅ' বনাব পাহৰি গ'লোঁ তাৰপাছত জোখ অনুসৰি পানী দিছোঁ আলু মই দুটামান ভাঙি দিছোঁ যাতে আঞ্জাটো অলপমান ডাঠ হয়গৈ এতিয়া শেষত খুন্দি লোৱা আদা আৰু নহৰু অকণমান দিছোঁ আধা চামুচমান হ'বগৈ এয়া আজিৰ চিকেন কাৰী ৰেডি